হেল্ল নমস্কাৰ, কি খবৰ বন্ধু বান্ধৱীসকল, আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল জাহ্নৱী বৰগোহাঁই মাতুলৈ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ধুনীয়া এটা ভিডিঅ', দদাইদৈ ঘৰৰ খুটা পোতাৰ ভিডিঅ'। আহকচোন চাওঁ কিদৰে কেনেকৈনো নিয়মবোৰ কৰি গৈছে, চাই যাওঁ। আহক, ঘৰটোৰ খুটাৰ বাবে লোহা ৰেডি কৰা হৈ গ'ল, এইফালে থিয় কৰি দিলে আৰু দদাইদৈ চিমেণ্ট দিবলৈ। এইফালে খুটাত চিমেণ্ট দিবৰ বাবে আইতাও ৰেডি হৈছে আৰু এয়া আইতাই লৈছে আৰু চিমেণ্ট দিবলৈ। সকল এয়া দুখৰ চকুলো নহয়, আকৌ এয়া আনন্দৰ চকুলোহে। যিমান হ'লেও দদাইদেউ ঘৰটো বনাবলৈ লৈছে, খুটা পুতিছে, সকলোখিনি আহিছে, ওচৰৰ বৰ্তা বৰমা সকলোখিনি আহি পানি এতিয়া ময়ো সেই চিমেণ্ট দিবলৈ আগবাঢ়িছোঁ। আৰু এইফালে কাষতে নিচাটো আছে, এইফালে ময়ো চিমেণ্টো দি লওঁ আৰু সকলোৱে দেখাই ৰাখিছে কেনেকৈ কি কৰিব লাগে, এইফালে ময়ো কৰি আছোঁ। হ'ব দে, আৰু হ'ব, চাৰিবাৰ দিয়ক দে, চাইছো ক'ত আগমান ভিডিও কৰি আছো। এইফালে নিচাই দি আছে চিমেণ্ট, নিচাই দি হৈছে আৰু এইফালে দদাইদেউ দিবলৈ লৈছে। কেনেকুৱা লাগিব, কিমান লাগিব?
Subscribe.